নমস্কাৰ টাইমেটলৈ মই অংকিতাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। লকডাউনৰ বাবে বন্ধ হৈ পৰিছিল বিদ্যালয় মহাবিদ্যালয়সমূহ ৰাজ্যৰ আৰু 1 ছেপ্টেম্বৰৰ পৰা পুনৰ বিদ্যালয়সমূহ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰৰ তৰফৰ পৰা। কিন্তু বিদ্যালয়সমূহ খোলাৰ লগে লগে কি কি নিয়ম পালন কৰিব লাগিব, কি কি নতুন নিৰ্দেশনা জাৰি কৰা হৈছে বিদ্যালয় খোলাৰ ক্ষেত্ৰত, আৰু এই সকলোবোৰ আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছোঁ। বিভিন্ন নিয়ম বান্ধি দিছে অসম চৰকাৰে। পঞ্চম, ষষ্ঠ, সপ্তম, অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে সুকীয়া সুকীয়া নিয়ম বান্ধি দিয়া হৈছে আৰু সেই নিয়মসমূহ একাদিক্ৰমে আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছোঁ। প্ৰথমে, বিদ্যালয়ত পাঠদান কৰিব নোৱাৰিব ছাত্ৰ ছাত্ৰীসকলে। মুকলি আকাশৰ তলত প্ৰথমে শিক্ষাদান কৰিব লাগিব শিক্ষকসকলে। দুটা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ একেলগে পাঠদান কৰা নহ'ব। প্ৰতিটো শ্ৰেণীৰ শিক্ষাৰ্থীক পৃথকে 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 পাঠদান কৰিব লাগিব বুলিও নিৰ্দেশ দিয়া হৈছে। এটা শ্ৰেণীয়ে পুৱাৰ ভাগত আৰু আনটো শ্ৰেণীয়ে পিছবেলা পাঠদান কৰিব লাগিব। দুঘণ্টাতকৈ অধিক সময় পাঠদান কৰিব নোৱাৰিব শিক্ষাৰ্থীসকলক। এটা গোটত 15জনতকৈ অধিক শিক্ষাৰ্থী থাকিব নোৱাৰিব আৰু 15জনীয়া ছাত্ৰ ছাত্ৰীৰ পৃথক গোট শিক্ষকে নিৰ্ধাৰণ কৰি দিব আৰু এই নিৰ্দেশো ইতিমধ্যে দিয়া হৈছে। নৱম আৰু একাদশ শ্ৰেণীৰ পাঠদানক লৈও শিক্ষা বিভাগে এক বিশেষ নিৰ্দেশনা জাৰি কৰিছে। সপ্তাহত কেৱল দুদিন পাঠদান কৰিব লাগিব নৱম আৰু একাদশ শ্ৰেণীৰ শিক্ষাৰ্থীসকলক। এটা গোটত 15জনতকৈ অধিক ছাত্ৰ ছাত্ৰী থাকিব নোৱাৰিব। দশম আৰু দ্বাদশ শ্ৰেণীৰ সপ্তাহত 4 দিন পাঠদান হ'ব আৰু সপ্তাহৰ 4টা দিন অধ্যয়ন কৰিব লাগিব বিদ্যালয়ত। শিক্ষক কৰ্মচাৰীয়ে বাধ্যতামূলক কৰোনা টেষ্ট কৰিবই লাগিব, তাৰ পাছতহে তেওঁলোকে শিক্ষা প্ৰদান কৰিব পাৰিব। 23 আগষ্টৰ ভিতৰত কৰোনাৰ টেষ্ট সম্পন্ন হ'ব লাগিব, কিয়নো 1 ছেপ্টেম্বৰৰ পৰা যিহেতু আৰম্ভ হ'ব বিদ্যালয়সমূহ। নিগেটিভ হ'লেহে পাঠদান কৰিব পাৰিব শিক্ষকসকলে। প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে আহিব নালাগে বিদ্যালয়লৈ আৰু এই কথাও ইতিমধ্যে উল্লেখ কৰা হৈছে। ছেপ্টেম্বৰ মাহ পৰ্যন্ত এইসকল ছাত্ৰ ছাত্ৰীৰ বাবে বিদ্যালয় বন্ধ থাকিব আৰু শিক্ষাৰ্থীয়ে ঘৰতে কৰিব লাগিব গৃহকৰ্ম আৰু নিজ হাতে অভিভাৱকসকলে জমা দিব লাগিব সেই গৃহকৰ্ম। গৃহকৰ্মৰ ভিত্তিতে নম্বৰ প্ৰদান কৰিব শিক্ষাৰ্থীসকলক। শিক্ষাৰ্থীৰ বাবে উপস্থিতি বাধ্যতামূলক নহয়। স্নাতক আৰু বিশ্ববিদ্যালয়ৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাও অনুষ্ঠিত কৰা হ'ব আৰু ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ে ঘোষণা কৰিছে পৰীক্ষাৰ দিন। 22 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'ব স্নাতকৰ চূড়ান্ত ষান্মাসিকৰ পৰীক্ষা। 25 ছেপ্টেম্বৰৰ পৰা স্নাতকোত্তৰ শাখাৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা আৰম্ভ হ'ব। পাঠ্যক্ৰম হ্ৰাস অথবা বিকল্প ৰখাৰ প্ৰস্তাৱ চৰকাৰৰ। আৰু এইসমূহ হৈছে নতুন নিৰ্দেশনা বিদ্যালয় খোলাৰ ক্ষেত্ৰত। বিদ্যালয় মহাবিদ্যালয়সমূহ যিহেতু খোলা হ'ব, গতিকে এক নতুন নিৰ্দেশনা জাৰি কৰা হৈছে। সপ্তম, পঞ্চম, ষষ্ঠ, সপ্তম আৰু অষ্টম শ্ৰেণীৰ ক্ষেত্ৰত কিছু সুকীয়া সুকীয়াকৈ তেওঁলোকে নিৰ্দেশনা জাৰি কৰিছে চৰকাৰৰ তৰফৰ পৰা। ঠিক সেইদৰে নৱম আৰু একাদশ শ্ৰেণীৰ পাঠদানক লৈও শিক্ষা বিভাগে এই নিৰ্দেশনা জাৰি কৰিছে। কেৱল প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোক বিদ্যালয়লৈ আহিব নালাগে আৰু ঘৰত থাকিয়ে যিসমূহ শিক্ষকসকলে তেওঁলোকক কাম দিব, গৃহকৰ্ম দিব, তাৰ পৰাই কৰিব লাগিব আৰু ঘৰৰ পৰা কৰাৰ পাছত অভিভাৱকসকলে সেয়া জমা দিব লাগিব শিক্ষকসকলক আৰু তাৰে ভিত্তিতে সেইসকল শিক্ষাৰ্থীক প্ৰথমৰ পৰা চতুৰ্থ শ্ৰেণীলৈকে যিসকল শিক্ষাৰ্থী আছে তেওঁলোকক নম্বৰ দিয়া হ'ব। আৰু ঠিক সেইদৰে গুৱাহাটী বিশ্ববিদ্যালয়তো ইতিমধ্যে পৰীক্ষাৰ দিন ঘোষণা কৰা হৈছে। 22 ছেপ্টেম্বৰৰ পৰা স্নাতকৰ চূড়ান্ত ষান্মাসিকৰ পৰীক্ষা হ'ব। 25 ছেপ্টেম্বৰৰ পৰা স্নাতকোত্তৰ শাখাৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাও অনুষ্ঠিত কৰা হ'ব আৰু এই সকলোবোৰ নিৰ্দেশনা জাৰি কৰা হৈছে। বিভিন্ন নিয়ম অসম চৰকাৰে বান্ধি দিছে। বিদ্যালয়ত পাঠদান কৰাৰ ক্ষেত্ৰত মুকলি আকাশৰ তলত পাঠদান কৰিব লাগিব। একেলগে দুটা শ্ৰেণীয়ে পাঠদান কৰিব, পাঁচটা শ্ৰেণীক পাঠদান কৰিব নোৱাৰিব। প্ৰতিটো শ্ৰেণীৰ শিক্ষাৰ্থীক পৃথকে পৃথকে পাঠদান কৰিব লাগিব বুলিও উল্লেখ কৰা হৈছে আৰু এটা শ্ৰেণীয়ে পুৱা আৰু আনটো শ্ৰেণীয়ে পিছবেলা পাঠদান কৰিব লাগিব। দুঘণ্টাতকৈ অধিক সময় পাঠদান কৰিব নোৱাৰিব। এটা গোটত 15জনতকৈ অধিক শিক্ষাৰ্থী থাকিব নোৱাৰিব। আৰু তাৰ পূৰ্বে আন এটা গুৰুত্বপূৰ্ণ, যিসকল শিক্ষাৰ্থীক
শিক্ষা প্রদান করব শিক্ষকসকলে তেওঁলোকে বা কর্মচারী যিসকল আছে বিদ্যালয়সমূহৰ তেওঁলোকে নিজৰ স্বাস্থ্য পৰীক্ষা কৰিব লাগিব আৰু করোনা ভাইৰাছৰ টেষ্ট তেওঁলোকে কৰিব লাগিব আৰু তাৰ পাছত যদিহে নেগেটিভ হয় তেনেহলেহে তেওঁলোকে পাঠদান কৰিব পাৰিব আৰু প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীয়ে আহিব নালাগে বিদ্যালয়লৈ আৰু এই নিয়মো ইতিমধ্যে বান্ধি দিয়া হৈছে যিহেতু প্ৰায় তিনি মাহৰ মূৰত বিদ্যালয়সমূহ মহাবিদ্যালয়সমূহ খোল খাব গতিকে এই নিয়মসমূহ সকলোৱে মানি চলিবই লাগিব কাৰণ কৰোনা ভাইৰাছৰ সংক্ৰমণ এতিয়াও সম্পূৰ্ণৰূপে অসমত শেষ হৈ যোৱা নাই আৰু সেইবাবেই খুলি দিয়া হৈছে যদিও বিদ্যালয়সমূহ কিছু নিয়মৰ মাজেৰে বিদ্যালয়সমূহ চলিব শিক্ষকসকলে কৰ্মচাৰীসকলে হওক বা শিক্ষাৰ্থীসকলে তেওঁলোকে সকলোবোৰ নিয়ম মানি চলাটো বাধ্যতামূলক ইতিমধ্যে কৰি দিয়া হৈছে আৰু 1 ছেপ্টেম্বৰৰ পৰা বিদ্যালয়সমূহ খোল খাব আৰু এই নিয়মসমূহ মানি যিসমূহ চৰকাৰে বান্ধি দিছে সেই নিয়মসমূহ মানি বিদ্যালয়লৈ আহিব পাৰিব শিক্ষাৰ্থীসকল।